মোৰ দেউতা শপত খাই কৈছোঁ, এই যিটো আজি ভিডিঅ' মই লৈ আহিছোঁ, এই ভিডিঅ'টো কোনো ধৰণৰ মই মিছাকৈ বনোৱা ভিডিঅ' নহয়। আচলতে কোনো ধৰণৰ মই মিছা ভিডিঅ' আগৰ পৰাও নবনাওঁ আৰু আজিলৈকে বনোৱাও নাই, কিন্তু দেউতাৰ শপত খাই কৈছোঁ, এজন অজ্ঞাত ব্যক্তিয়ে মোক জোনমণি আভাৰ ভিডিঅ' বনোৱাৰ কাৰণে মোক দম দিছে, মোক ভাবুকি দিছে। আৰু যিসকল মোৰ চেনেলটোত মোৰ ভিউৱাৰ্ছ হয়, যিসকলে মোক আগৰ পৰাই মৰম দি আহিছে, মোৰ ভিডিঅ'বিলাক চাই আহিছে, সুন্দৰ সুন্দৰ কমেণ্ট কৰি আহিছে, যিবিলাকে জোনমণি ভিডিঅ'ৰ প্ৰতি যিবিলাকে মই দিয়াৰ লগে লগে চাই, সেইসকলক কৈছোঁ প্লিজ আপোনালোকে এই ভিডিঅ'টো আজি অন্তত স্কিপ কৰি আপোনালোকে নাচাব, যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰক। আৰু মই সকলোখিনি কথাই ক'ম, মোক কি ভাবুকি দিছে আচলতে, মোৰ জীৱনলৈ কি ভাবুকি আহিছে, কেনেকুৱা ধৰণৰ মোৰ দম দিছে, সেই সকলোখিনিয়ে মই স্পষ্টকৈ আপোনালোকৰ আগত দাঙি ধৰিম। কিন্তু তাৰ আগতে যদি কোনোবা নতুনকৈও আহিছে মোৰ চেনেলটোত পোনপ্ৰথমবাৰ ভিজিট কৰি যদি মোৰ এই ভিডিঅ'টো দেখা পাইছে, তেওঁলোকো আচৰিত হ'ব পাৰে। গতিকে আপোনালোকে মোৰ চেনেলটো প্লিজ এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেতিয়াহ'লে ব'লক মই গোটেই কথাখিনি আপোনালোকৰ আগত ডিটেইলছকৈ জনাবলৈ বিচাৰিম। চব বন্ধু বান্ধৱীসকল, মোক আগতেও এনেকৈ দুই এবাৰ মোলৈ ভাবুকি আহিছিলে, কিন্তু এইবাৰ যিটো ভাবুকি আহিছে একদম পূৰা জেগাত মানে মোক পূৰা দম দিছে। আচলতে চাওক, মই এটা কথা কওঁ এইখিনিতে দেই, আচলতে ইউটিউবাৰসকলে বা গোটেই ক্ৰিয়েটৰসকলে যিসকলে ভিডিঅ' বনাই থাকে তেওঁলোকে গম পাব, এটা ইউটিউব চেনেল খুলিলে ভিডিঅ' কেনেকৈ বনাব লাগে আৰু কেনেকৈ থাম্বনেইল দিব লাগে তেওঁলোকক, কাৰণ ৰাইজক এট্ৰেক্টিভ কৰিবৰ বাবে থাম্বনেইলখন দেখিয়ে যাতে ক্লিক কৰে তাৰ বাবে কেনেকৈ বনোৱা হয় হয়তো ইউটিউবাৰসকলেহে গম পাব, কিন্তু বাকীবিলাকে গম নাপায়। ইউটিউব জগতত আহি ইউটিউবত যেতিয়া খোজ দিব তেতিয়া গম পাব, যেতিয়া আপোনাৰ ভিডিঅ' যদি ভিউজ নাহে, 10টা 5টা 20টা যদি ভিউজ আহে তেতিয়া আপোনাৰ মনটো কেনেকুৱা লাগিব। ইমান কষ্ট কৰি যদি এটা ভিডিঅ' বনোৱাৰ পিছত যদি আপোনাৰ চেনেলটো যদি ভিউজ নাহে তেতিয়াহ'লে আপোনালোকে হতাশাত ভুগিব, কাৰণ ঢেৰ ইউটিউবাৰ হৈ গ'ল আমাৰ গোটেই ৱৰ্ল্ডত, হেজাৰ হেজাৰ লাখ লাখ কোটি কোটি ইউটিউবাৰে ইউটিউবাৰ, কাৰ ভিডিঅ' চাব, কাৰণ কাৰো সময় নাই। আৰু কিছুমান এনেকুৱা মানুহ আছে যিয়ে ভিডিঅ'টো নাচাই থাম্বনেইলটো চাব আৰু থাম্বনেইলটো চাই ক্লিক কৰি গুচি যায়। সম্পূৰ্ণ ভিডিঅ'টো চাব লাগে যে ভিডিঅ'টোত আচলতে কি বুজাবলৈ বিচৰা হৈছে, কি কোৱা হৈছে, থাম্বনেইলৰ লগত কথা নাই কিন্তু ভিডিঅ'টো চাব লাগে। কিন্তু কিছুমান এনে মানুহ আছে যি মানুহে ভিডিঅ' নাচায়, ডাইৰেক্ট আহিব, আৰু যিসকল এনেকুৱা মোৰ এইটোলৈকে মোৰ মনত আছে, মই জানো যে মোৰ যিখিনি ভিউৱাৰ্ছ, সেই ভিউৱাৰ্ছখিনি মই তেওঁলোকৰ নামৰ পৰ্যন্ত, তেওঁলোকৰ চেনেলৰ পৰ্যন্ত যিটো তেওঁলোকে কমেণ্ট কৰে মই সকলোকে মই চিনি পাওঁ। কিন্তু এইজন যিজনে আহি মোক আজি দম দিছে, ভাবুকি দিছে, সেইজনৰ কিন্তু মই কোনো দিন কমেণ্ট মোৰ ভিডিঅ'ত পোৱা নাই। মই চাওক জোনমণি ভিডিঅ' আজি কিমান দিনৰ পৰা মই বনাই আছোঁ, কি কাৰণে বনাই আছোঁ, দুটামান যদি মোৰ সেই ভিডিঅ'টোত যদি ভিউজ আহে, ভিউজ অহাৰ লগে লগে কৈ দিব যে আপোনাৰ চেনেলত এনেকুৱা পইচাৰ কাৰণে আপুনি এইবিলাক কৰি আছে, মিছা মিছা তই ভিডিঅ' বনাই আছোঁ। আৰে ভাই থাম্বনেইল, আমাক চাওক মই এটা কথা স্পষ্ট কৰি দিওঁ, আমি ইউটিউবত যিহেতু কাম কৰি আছোঁ আমাকো লাগে কিবা এটা কৰিবলৈ, চলিবলৈ, মেলিবলৈ বা খাবলৈ ববলৈ, গতিকে আমাৰ চেনেলতো দুটামান ভিউজ নাহিলে জানো ভাল লাগিব, গতিকে ভিউজ আহিলেই যে এগালমান আমি পইচা পাওঁ তেনে নহয়। যিসকলে ইউটিউবত কৰি আছে সেইসকলেহে গম পায় কিমান পইচা পায়, যদি 50,000-1,00,000 ভিউজ আহে আপোনালোকে ভাবি লৈছে এই ঢেৰ পইচা পায়, কিন্তু কৈ চাব এবাৰ, কৈ চোৱাৰ পিছত আপোনালোকে গম পাব কেনেকুৱা কি হয় আচলতে। বা যি কি নহওক, এইজন যিজন ব্যক্তিয়ে মোক এই ধৰণৰ কমেণ্টটো কৰিলে আপোনালোকক মই দেখুৱাই দিছোঁ, স্ক্ৰীণত চাওক আপোনালোকে মোক কি কমেণ্ট কৰিছে, দেখিলে নহয় কমেণ্টটো কি কৰিছে, কথা ভাল নহ'ব, হে এনেকৈ তেনেকৈ চাই ল'ম তোক। গতিকে এই যি ধৰণৰ মোক কমেণ্টটো কৰিলে সঁচাকৈ মই বহুত বেয়া লাগিছে, কাৰণ ইমান কষ্ট কৰি জোনমণি ভিডিঅ' মই প্ৰথমৰ পৰা শেষলৈকে কোনকেইটা ইউটিউবাৰে আজিলৈকে এনেকুৱা ধৰণৰ ভিডিঅ' বনাই আছিলে, প্ৰথমৰ পৰা বনাইছিলেনে কোনোবা ডাঙৰ ডাঙৰ ক্ৰিয়েটৰে ভিডিঅ' জোনমণিৰ কাৰণে মাত মাতিছিলেনে? আমি মাত্ৰ কেইজনমান ইউটিউবাৰহে জোনমণিৰ কাৰণে মাত মাতি আছিলোঁ। আৰু বৰ্তমান সময়তো যাতে মই কি কাৰণে সেই ভিডিঅ'টো, যিটো ভিডিঅ' মই ইয়াৰ আগত এটা জোনমণি ভিডিঅ' দিছিলোঁ, যে মই ভিডিঅ'টোত কৈছিলোঁ যে থাম্বনেইলত লিখিছিলোঁ যে মামাৰ জোনমণি ৰাভা ঘৰত উপস্থিত হ'লে, কি কাৰণে দিছিলোঁ মই এইটো বুজাব বিচাৰিছোঁ যে আমাৰ আজিলৈকে যি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি পৰ্যন্ত জোনমণি ৰাভাৰ ঘৰত গৈ জোনমণি মাতৃ এটা খবৰ নল'লে, আজি য'তে কিবা এটা ঘটনা হওক অসমত তাত গৈ তেওঁ উপস্থিত হয়গৈ, কিন্তু সেই ঘৰত, সেই মাতৃগৰাকীৰ ঘৰত আজি পৰ্যন্ত আচলতে কি কাৰণে উপস্থিত নহ'ল, মই সেই ভিডিঅ'টোত সেই কথাখিনিকে মই বুজাব বিচাৰিছিলোঁ। কোনো ধৰণৰ মই তাত ভুল বা কিবাকৈ মই তাত ভিডিঅ' মিছাকৈ মই কোৱা নাছিলোঁ, বেয়া লাগিলে সেইবাবে মই সেই ভিডিঅ'টো বনালোঁ। আৰু ভিডিঅ'টোত একদম আপোনালোকে কমেণ্ট কৰি জনাব যিসকলে মোৰ ভিডিঅ' ভিউজ চাই আছে মই কিবা যদি ভুল ভিডিঅ' কিবা বনাইছিলোঁ, আৰু সেইজনে আহি পিনি মোক এনেকুৱা ধৰণৰ এটা কমেণ্ট কৰিছেহি, গতিকে দুখ লাগে আচলতে। ইমান দিনৰ পৰা যদি কিবা এটা কষ্ট কৰি যদি এটা ভিডিঅ' যদি ৰাইজৰ আগত যদি সেই মাতৃগৰাকীক ন্যায় দিবৰ বাবে চেষ্টা কৰাৰ পিছত যদি এনেকুৱা এটা ফল দিয়ে, এনেকুৱা এটা যদি ফল পাওঁ নহয়, একেদিনাই সকলোবিলাক ভাঙি ছিঙি মনটো চূন্য বিচ্ছিন্ন হৈ যায়, বেয়া লাগি যায় আচলতে, বহুত দুখ লাগি যায়। তেনেকুৱা ধৰণৰ কমেণ্টে আমাক বহুত দুখ দিয়ে,
কিন্তু আমি বহুত সাহস কৰি প্ৰথমৰ পৰা বনাই আছিলোঁ বহুতে মোক নবনাবি বুলি কৈছিলে তুমি ভিডিঅ' কাৰণ ইয়াত বহুত আৰক্ষী বিষয়া জড়িত আছে ডাঙৰ ডাঙৰ মানুহ জড়িত আছে গতিকে তই এইবিলাক ভিডিঅ' নবনাবি তই বেলেগ ভিডিঅ' বনা তই কি কাৰণে তোৰ নিজৰ জীৱনটোলৈ এটা বিপদ নমাই আনিছ এনেকুৱা ধৰণৰ মোক ইমান মানুহে মোক কৈছিলে কিন্তু বহুত সাহস কৰি আচলতে যিটো ঘটনা বৰ্তমান সময়ত নাইকিয়াই হৈ গ'ল কিন্তু তাৰপিছতো মই এই ঘটনাটো যাতে মানুহে গম পাওক কি ঘটি আছে সেই কথাটোকে বুজাবলৈ মই বাৰে বাৰে চেষ্টা কৰি আহিছিলোঁ কিন্তু তাৰপিছতো এনে কিছুমান মানুহ আছে যি মানুহে আচলতে জুনমণি ভিডিঅ' বনোৱা মোক ভাল পোৱা নাই আচলতে যেই যিজন মানুহে মোক কমেণ্ট কৰিছে এই কমেণ্ট কৰা মানুহজন আচলতে হয়তো মোৰ চিনাকি হ'ব নহ'লে তেওঁ এজন ক্ৰিয়েটৰ মানুহেই হ'ব কাৰণ দুটামান যদি ভিউজ অহা দেখে তেওঁ জ্বলি যায় আচলতে জ্বলি গৈছে কাৰণ বাকীসকলে ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰিছে কমেণ্টত আপোনালোকে দেখিব পাৰে ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰিছে মানে গোটেই 100%ৰ ভিতৰত 1% এনেকুৱা এজন ব্যক্তি ওলায় যিজন ব্যক্তিহে এনেকুৱা ধৰণৰ কমেণ্ট কৰিবলৈ চিন্তা কৰে গতিকে আগৰ যিখিনি মই কষ্ট কৰিলোঁ যিমান সাহসেৰে মই আচলতে বনাই আছোঁ সেইটো বস্তু কিন্তু বুজিবলৈ বা জানিবলৈ চেষ্টা নকৰে কিন্তু দুটামান ভিউজ পোৱাৰ লগে লগে তেওঁলোকে ইমান ধৰণৰ বেয়া বেয়া ইমান বেয়া বেয়া মোক কমেণ্ট কৰিবলৈ আহে গতিকে বেয়া লাগে আচলতে আমিও দম দিব জানো আমিও হেৰি কৰিব জানো কিন্তু এনেকুৱা ধৰণৰ যি ধৰণে মোক কৈছে চাই ল'ম তোৰ কথা বেয়া হ'ব আৰে মোক কি চাবি ভাই জোনমণি এভাৰ কাৰণে তই কি মাত মাতিছ মই কথা এটা কৈছোঁ বা আপুনি কি মাত আপুনি বুলি ক'বলৈ মন নাযায় আচলতে তই হকে মাতিবলৈ মন নাযায় কিন্তু আমি আচলতে সেইটো সন্মান আমি বজাই ৰাখিব জানো মই কোনো ধৰণৰ মোৰ ইউটিউবত কোনোবা যদি ক্ৰিয়েটৰ আহে যদি ভিউৱাৰ আহে যদি মোক বেয়াও কমেণ্ট কৰে কিন্তু মই আজিলৈকে তেনেকৈ ৰিপ্লাই মই বেয়াকৈ দিও পোৱা নাই কিন্তু আপুনি বুলি এনেকুৱা ধৰণৰ মানুহক ক'বলৈ মন নাযায় কিন্তু কৈছোঁ চাওক আপুনি কি কৈছে আজিলৈকে জোনমণি আভা নিয়াৰ কাৰণে আজিলৈকে আপুনি জোনমণি আভা নিয়াৰ কাৰণে মাত মাতিছেনে বাৰু কিবা এটা কৰি পাইছেনে আপুনি আজিকালিতো চবৰে ফেচবুক আছে ফেচবুকত আপুনি কিবা এটা পোষ্ট কৰি পাইছেনে যে জোনমণি আভা জাষ্টিছ উই ওৱান জাষ্টিছ জোনমণি আভাৰ কাৰণে আমি মাত মাতিছেনে আপুনি ওলাই আহিব পাৰিছেনে নাই পৰা কিন্তু ময়ে এনে এজন ইউটিউবাৰ নেকি বৰ্তমানলৈকে মই জোনমণি আভাৰ ওপৰত মাত মাতি আছোঁ কাৰণ মোৰ কি হয় মোৰ গম নাপাওঁ কাৰণ জোনমণিৰ ওপৰত মাত মাতি থকাটো ইমান উজু কথা নহয় গতিকে মোৰ যিখিনি ভিউৱাৰ্ছ আপোনালোকে কওক কমেণ্টত কমেণ্ট কৰি জনাওক যদি আপোনালোকে মোক যদি কয় যে ভাইটি তুমি জোনমণি আভাৰ ভিডিঅ' আৰু বনাব নালাগে তেতিয়া মই জোনমণি আভাৰ ভিডিঅ' বনাবলৈ বাদ দিম নবনাওঁ আপোনালোকে ক'ব লাগিব যিসকলে মোৰ ডেইলি মোৰ ভিডিঅ' চাই থাকে সেইসকলে যদি কমেণ্টত কৰে 10টামান যদি তেনেকুৱা কমেণ্ট পাওঁ মই আজিৰ পৰা জোনমণি ভিডিঅ' আৰু নবনাওঁ বাদ দি দিম মই জোনমণি আভাৰ ভিডিঅ' কাৰণ কণ্টেণ্টৰ অভাৱ নাই কণ্টেণ্ট বনাবলৈ মোৰ ঢেৰ কণ্টেণ্ট আছে কিন্তু তাৰ মাজতো মই এটাই বিচাৰোঁ সেই মাতৃগৰাকীৰ মুখখনলৈ চাই যে জোনমণি আভাই আচলতে ন্যায় পাব লাগিছিলে যিহেতু এজনী সৎ সাহসী আৰক্ষী বিষয়া আছিলে অন্যায়ৰ হকে তেওঁ অকলে যুঁজিবলৈ চেষ্টা কৰিছিল আৰু সেইকাৰণে মই জোনমণি আভাৰ ভিডিঅ' বনাই আছিলোঁ কিন্তু এনেকুৱা ধৰণৰ কিছুমান কমেণ্ট আহে কালি ৰাতিটো মই ভাবি আছোঁ দেই যেতিয়া কমেণ্টটো পাইছোঁ ভাবি আছোঁ যে চেহ ইমান দিন কষ্ট কৰি জোনমণিৰ কাৰণে মাত মাতি মই এনেকুৱা এটাহে ফল পালোঁ নেকি এনেকুৱা ধৰণৰহে মোক কাৰণ মই ইমান দিনৰ পৰা মই অকল এইটো ভিডিঅ' বনোৱা নাই ন কিমান ভিডিঅ' বনাই আছোঁ জোনমণিৰ কাৰণে মই জোনমণি ঘৰৰ ৰিলেটিভৰ লগতো মই কথা পাতিছোঁ নহয় জানো আপোনালোকক মই ভিডিঅ' একাই দেখুৱাবলৈ চেষ্টা কৰোঁ কিন্তু তাৰপিছতো যদি এনেকুৱা ধৰণৰ কমেণ্টে মনটো ভাঙি পেলায় গতিকে আপোনালোকে 10জনমানে যদি মোক কমেণ্ট কৰে যে জোনমণি আমাৰ ভিডিঅ' নবনাবি তই নালাগে বনাব মই তেতিয়া আজিৰ পৰা বাদ দিম কাৰণ মই বেলেগ কণ্টেণ্ট আছে মই বেলেগ কণ্টেণ্ট বনাম কাৰণ মোৰ চেনেলটো আছিলে ব্লগ চেনেল কিন্তু জোনমণি আমাৰ ভিডিঅ' অহাৰ পৰা মই জোনমণি আমাৰ ভিডিঅ' বনাবলৈ ধৰিলোঁ আৰু মোৰ এতিয়া ব্লগ প্ৰায় কম আহে দুই এটা ব্লগ ভিডিঅ' আহে কিন্তু ব্লগ ভিডিঅ'বিলাকত মানে আপোনালোকে মৰম দিছে সঁহাৰি দিছে তেনেকৈও কিন্তু বনাবলৈ মই এতিয়াৰ পৰা আকৌ ষ্টাৰ্ট কৰি দিব পাৰিম কিন্তু জোনমণি আভাৰ ভিডিঅ' যিহেতু যাতে পাহৰি নাযায় ৰাইজে সেইবাবে মই বনাবলৈ আচলতে চেষ্টা কৰি আছিলোঁ যিহেতু এতিয়াও জোনমণি আভাৰ ঘটনাটো চি বি আইৰ হাততে আছে এতিয়ালৈকে শেষ হোৱা নাই আমি আশাই কৰি আছোঁ যে জোনমণিয়ে ন্যায় পাব বুলি গতিকে আশা কৰি আছোঁ আৰু যদি আপোনালোকে কয় তেতিয়াহ'লে বাদ দিম আজিৰ পৰা গতিকে ভিডিঅ'টো ইমানেই আছিলে কেনেকুৱা কমেণ্টত জনাব কথাখিনি ক'লোঁ আচলতে মনৰ কথাখিনি ক'লোঁ আপোনালোকৰ আগত ক'বলৈ মানে বহুত হেৰি লাগি আছিলে বাবে ভিডিঅ'টো বনালোঁ কিন্তু বনাবলৈ ইমান ইচ্ছা নাছিলে এইটো ভিডিঅ' যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু শ্বেয়াৰটো কৰি দিব আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ চিনাকি মানুহখিনি যিখিনি মানে জোনমণি আভাৰ কাৰণে ন্যায় বিচাৰি আছে সেইসকলক শ্বেয়াৰ কৰিব আচলতে মই বনাম নে নবনাম আপোনালোকে কমেণ্ট কৰিব